নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটোত দৈনিক নতুন নতুন চাকৰি, লেটেষ্ট ইনফৰ্মেশ্যন আৰু বহুতো খবৰ আপডেট দিয়া হয়। দ্য ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ এফ ডাব্লিউ বিভাগত যিসকলে ফিল্ড ৱৰ্কাৰ, ছ'চিয়েল ৱৰ্কাৰ, ষ্টেনিঅ'টাইপিষ্ট, ষ্টেনিঅ'গ্ৰাফাৰ আৰু লেবৰেটৰী টেকনিচিয়ান আৰু ৰেফ্ৰিজৰেটৰ মেকানিক যিসকলে এই এপ্লাই কৰিছিলে, সেইসকলৰ এপ্লাই যি এক্সাম দিছিলে সেইসকলৰ ছিলেক্টেড কেণ্ডিডেটৰ ইয়াত নাম আহিছে। আপোনালোকে ইয়াৰ অফিচিয়েল ৱেবছাইটত আপোনালোকৰ নামবোৰ চাব পাৰিব আৰু আপোনালোকক ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে ডেট ঘোষণা কৰা হৈছে। অফিচিয়েল ৱেবছাইট হৈছে www.dhsfw.assam.gov.in। এই অফিচিয়েল ৱেবছাইটত আপোনালোকৰ যি ছিলেক্টেড কেণ্ডিডেট আছে সেইসকলে নিজৰ নামবোৰ লিষ্টখন চাব পাৰিব আৰু যিসকলে ইয়াত ছিলেক্ট হৈছে সেইসকলৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে ডেট দিয়া হৈছে। দ্য অফিচ অফ দ্য প্ৰিন্সিপাল হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ট্ৰেইনিং চেণ্টাৰ 6 মাইল খানাপাৰা গুৱাহাটী 22। এই এড্ৰেছত আপোনালোকে 5 ফেব্ৰুৱাৰী 2020 ৰাতিপুৱা 10 বজাত আপোনালোকে সকলো অৰিজিনেল বায়'ডাটাৰ লগত ফটো কপি সৈতে আপোনালোকে 5 ফেব্ৰুৱাৰী 2020 ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে যাব লাগিব সকলো অৰিজিনেল বায়'ডাটাৰ লগত লৈ। ইয়াৰ স্বাস্থ্য ভৱন হেঙাবাৰী গুৱাহাটী 36 ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ এফ ডাব্লিউ বিভাগৰ পিনৰ পৰা এখন নতুনকৈ ন'টিচ দিয়া হৈছে। যিসকলে ইয়াত ছিলেক্টেড হৈছে সেইসকলে আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে যাব লাগিব। মোৰ এই তলৰ ডেছক্ৰিপশ্যনৰ ইয়াৰ ন'টিচখন দি দিছোঁ, আপোনালোকে ভালকৈ পঢ়িব পাৰিব। যদি আপোনালোকে এনেধৰণৰ আৰু নতুন নতুন লেটেষ্ট ইনফৰ্মেশ্যন, চাকৰি বা অন্যান্য খবৰ জানিবলৈ বিচাৰে তেনেহ'লে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।